খুলুম্বাই অসমৰ এটা অন্যতম সমৃদ্ধশালী আৰু সংস্কৃতিবান জনজাতি হৈছে বড়ো জনজাতি আৰু এই বড়ো জনজাতিৰ বাষষ্ঠি সংখ্যক বড়ো সাহিত্য সভালৈ মই দলিয়ে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ বড়ো সাহিত্য সভা য'ত প্ৰাণ পাই উঠে বড়ো সাহিত্য আৰু সংস্কৃতি যিয়ে বড়ো সাহিত্যক এক অনন্য মাত্ৰা প্ৰদান কৰে যিখন মঞ্চৰ জৰিয়তে বড়ো ভাষাটোৱে বিশ্ব দৰবাৰত প্ৰাণ প্ৰতিষ্ঠা কৰিবলৈ সুযোগ লাভ কৰিছে আৰু এই বড়ো সাহিত্য সভা এইবাৰ অনুষ্ঠিত হৈছে কোকৰাঝাৰৰ পাটগাঁৱৰ ৰাণী খালাইশ্ৰী পথাৰত পৰৱৰ্তী কাৰ্যসূচী অতি বিশেষ অধিৱেশনৰ উক্ত কাৰ্যসূচীত প্ৰায় ত্ৰিছখন বড়ো ভাষাৰ গ্ৰন্থ উন্মোচন কৰা হয় গ্ৰন্থ উমোচনী সভাত উপস্থিত থাকে সভাৰ সভাপতি উপ সভানেত্ৰী প্ৰমুখ্যে সাহিত্য অকাডেমী অনুবাদ বঁটা প্ৰাপক দিগন্ত বিশ্ব শৰ্মা দৈনিক অসমৰ জ্যেষ্ঠ সহকাৰী সম্পাদক বেদব্ৰত মিশ্ৰ প্ৰাক্তন উপপ্ৰমুখ খাম্ফা বৰগয়াৰী বড়ো সাহিত্যিক তথা পদ্মশ্ৰী বঁটা প্ৰাপক মংগল সিং হাজোৱাৰী সাহিত্যিক তথা বুৰঞ্জীবিদ হীৰাচৰণ নাৰ্জিনাৰী গোপীনাথ বৰদলৈ পুত্ৰ বলিন বৰদলৈ আৰু অভ্যৰ্থনা কমিটীৰ সভাপতি লৰেন্স ইছলাৰী অনুষ্ঠানটিত বড়ো সাহিত্য সভা উদ্যোগৰ ফচল প্ৰাক্তন সভাপতি তৰেন বড়োৰ ছবছৰীয়া সভাপতিত্ব কালৰ কৰ্মসূচীৰ প্ৰতিলিপি উন্মোচন কৰা হয় ইয়াৰ লগতে ৰাজ্য চৰকাৰৰ দ্বাৰা অনুমোদিত অ মোৰ আপোনাৰ দেশৰ এশ তেৰ বছৰীয়া যাত্ৰাৰ গৱেষণামূলক সংক্ষিপ্ত তথ্য পুস্তিকাও উন্মোচিত কৰে এই সুযোগতে অন্য বড়ো লেখকসকলৰ আন কেইবাখনো গ্ৰন্থ উন্মোচন কৰে মঞ্চত উপবিষ্ট বিশিষ্ট ব্যক্তিসকলে প্ৰতিভাৰ স্বাক্ষৰ বহনকাৰী এই গ্ৰন্থসমূহে বড়ো সাহিত্যৰ ভঁৰাল সমৃদ্ধ কৰিবিত্য সভালৈ বড়ো জাতীয় অনুষ্ঠানৰ কোনো সভালৈ অহাৰ বাবে এটা মনত এটা বাসনা আছিল আৰু এইবাৰ সাহিত্য একাডেমীৰ সাধাৰণ পৰিষদৰ সদস্য নিৰ্বাচিত হোৱাৰ পুত্ৰে মাননীয় তৰণ বড়োদেহৰ বড়োদেৱৰ আনুকুল্যত অনুগ্ৰহত আৰু প্ৰশান্ত বড়োৰ স্নেহত আমি আহিবলৈ সুযোগ পাইছোঁ আমি ধন্য হৈছোঁ আমি অভিভূত হৈছোঁ আমি আনন্দিত হৈছোঁ পুলকিত হৈছোঁ মই তিনিটা কথা আপোনালোকৰ আগত কৈছোঁ আপোনালোকৰ মাজত মই আকাশৰ বিশালতা দেখিবলৈ পাইছোঁ আপোনালোকৰ সেয়া কিতাপৰ সৃষ্টি হওক কিতাপৰ অংগসজ্জা হওক কিতাপৰ ছপা কিতাপৰ ছপাৰ মান হওক সকলোৰে মাজত মই সৌন্দৰ্য দেখিবলৈ পাইছোঁ আকাশৰ বিশালতা দেখিবলৈ পাইছোঁ তাৰ মাজত মাটিৰ গোন্ধ দেখিবলৈ পাইছোঁ আৰু তাৰ মাজত দেখিবলৈ পাইছোঁ আপোনালোকৰ হৃদয়ৰ পৰশ আৰু মই নিশ্চিত এই যে আপোনালোকৰ জাতিটোৰ প্ৰতি সমৰ্পিত ভাৱ আপোনালোকৰ হৃদয়ৰ পৰশ আপোনালোকৰ প্ৰেম শ্ৰদ্ধা আৰু আপোনালোকৰ ভক্তি আপোনালোকৰ ভক্তি এই আকাশৰ বিশালতা আৰু তাৰ মাজত থকা হৃদয়ৰ পৰশ আৰু আপোনালোকৰ মাটিৰ গোন্ধ এই মাটিৰ গোন্ধ হৃদয়ৰ পৰ আৰু আকাশৰ বিশালতাই ইতিমধ্যেই বড়ো জাতি সত্তা বড়ো সাহিত্য ভাৰতবৰ্ষৰ ভিতৰত এটা সমৃদ্ধ ভাষা এটা সমৃদ্ধ জাতি সত্তা আৰু মই নিশ্চিত যদি আপোনালোকৰ এই তপস্যা সাধনা আপোনালোকৰ এই উৎসাহ যদি উৎসাহৰ ধাৰাবাহিকতা যদি আপোনালোকে অক্ষুন্ন ৰাখিব পাৰে তেনেহ'লে ভাৰতবৰ্ষৰ ভিতৰত বড়ো জাতিসত্তা বড়ো সাহিত্য সভা এটা সমৃদ্ধতম জাতিসত্তালৈ ৰূপান্তৰিত হ'ব মই একেবাৰে নিশ্চিত যদি আমি আমাৰ ভিতৰৰ অন্তৰ্জানী গুৰুক যদি আমি গুৰু কৰি ল'ব পাৰোঁ আমি যদি আমাৰ জ্ঞান আৰু আমাৰ যদি উৎসাহৰ ধাৰাবাহিকতা যদি আমি অক্ষুন্ন ৰাখিব পাৰোঁ তেনেহ'লে তেনেহ'লে এই যে আপোনালোকে লিখিছে লেট দি বড়ো লেংগুৱেজ ফ্লৰিছ লেট বড়ো লিটাৰেচাৰ স্প্ৰেড লং লিভ বড়ো সাহিত্য সভা এয়া একেবাৰে অৱধাৰিত কিন্তু কেতিয়া হ'ব সেয়া সেয়া নিৰ্ধাৰিত কৰিব কালে কাল আমাৰ হাতত নাই লেট ডেন কাল লেট কাল ডিচাইড ইয়াৰ পাছতেই বিভিন্ন দিশত পাৰদৰ্শিতা দেখুওৱা প্ৰতিভাশালী লোকসকলক পুৰস্কাৰ তথা সম্বৰ্ধনা জ্ঞাপন কৰা হয় এই বঁটাসমূহৰ ভিতৰত আছে ৰংচাৰ সাহিত্য বঁটা দুই হাজাৰ বাইছ হোমেশ্বৰী ব্ৰহ্ম সাহিত্য বঁটা দুহেজাৰ বাইছ হাইস্কুল শিক্ষান্ত পৰীক্ষা দুহেজাৰ বাইছত আধুনিক ভাৰতীয় আৰ্যভাষা বড়ো বিষয়ত সৰ্বাধিক নম্বৰ লাভ কৰাৰ বাবে বঁটা উচ্চতৰ মাধ্যমিক পৰীক্ষা দুহেজাৰ বাইছৰ বড়ো মাধ্যমৰ শিক্ষাৰ্থী মেধাৱটা ইত্যাদি উক্ত অনুষ্ঠানত সম্বৰ্ধনা জ্ঞাপন কৰা হয় দুহেজাৰ বাইছ বৰ্ষৰ সাহিত্য একাডেমী সৃষ্টিশীল বঁটা বিজয়ী লগতে সম্বৰ্ধনা জ্ঞাপন কৰা হয় দুহেজাৰ একৈছ আৰু দুহেজাৰ বাইছ বৰ্ষৰ সাহিত্য একাডেমী অনুবাদ বঁটা বিজয়ী তথা দুহেজাৰ বাইছ বৰ্ষৰ সাহিত্য একাডেমী যুৱ বঁটা বিজয়ী বিশিষ্ট সাহিত্যিকসকলে নিজৰ সৃষ্টিৰ জৰিয়তে বড়ো ভাষা সাহিত্য আৰু আগলৈ লৈ যাব বুলি সকলো আশাবাদী দৰ্শকসকল বা বড়ো সাহিত্য সভালৈ আহি আমি লগ পাইছো দিগন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তেখেতক দ্বিতীয় দিনৰ কাৰ্যসূচীলৈ বিশেষভাৱে আমন্ত্ৰণ কৰি অনা হৈছে আপোনাক ছাৰ নমস্কাৰ ছাৰ আপোনাৰ পৰা জানিব বিচাৰিছো আপোনাৰ যিটো ৰাজহুৱা জীৱন সেই ৰাজহুৱা জীৱনটোৱে আপোনাৰ যি সূক্ষ্ম অনুভূতিৰ যি মন যি মনে সাহিত্যৰ সৃষ্টি কৰে সেই সূক্ষ্ম অনুভূতিৰ মন ৰাজহুৱা জীৱৰ প্ৰভাৱ পেলাইছে আচলতে মেন ডাজ নট গ্ৰ' ইন আইচলেশ্যন মানুহ কেতিয়াও একাকী কোনো কোনো মানুহেই কোনো মানুহেই বিকশিত নহয় গতিকে প্ৰত্যেক মানুহৰে ক্ষেত্ৰত প্ৰত্যেক মানুহৰে ক্ষেত্ৰত মানে ৰাজহুৱা জীৱনটো হ'ল সম্পৰ্কৰ জীৱন আৰু সেই সম্পৰ্ক নহ'লে মানুহৰ কোনো ধৰণৰেই সূক্ষ্মকীয় কোনো স্থূল তনুবতিৰো সৃষ্টি নহয় এক নম্বৰ সেইটো কথা যে মানুহে মানুহে মানুহৰ অকলশৰীয়া জীৱনত মানুহ নিজে নিজে মানুহ মানুহৰ বিকাশ লাভ নহয় আৰু দ্বিতীয়তে ৰাজহুৱা জীৱন মানে বৰ্ণ বৈচিত্ৰৰ জীৱন ৰাজহুৱা জীৱন মানে আমাৰ ডাইভাৰ্চিটি জীৱন আৰু মই দুটা কথা ইয়াতে মোৰ মনত পৰিল মই ফটককৈ দুটা মই যিহেতু মহাৰিষি শ্ৰী তৰবিন্দৰ আদৰ্শেৰে অনুপ্ৰাণিত মই দুটা কথা মই ক'বলৈ বিচাৰোঁ মহাৰিষিয়ে এবাৰ এটা কথা কৈছে যে যে বাট ইণ্ডিয়া ইজ গ্ৰেট বাই দি ইউনিটি অৱ হাৰ নেশ্যনেল কপুল টুইট দি ৰিচ ডাইভাৰ্চিটি অফ আজনেল মাইণ্ড গতিকে ভাৰতবৰ্ষখন বৰ্ণ বৈচিত্ৰৰে পৰিপূৰ্ণ ভাৰতবৰ্ষ বৈচিত্ৰৰে পৰিপূৰ্ণ গতিকে যিমানেই আমি ৰাজহুৱা জীৱনত আমি প্ৰৱেশ কৰিম সিমানেই আমাৰ বৰ্ণ বৈচিত্ৰৰ লগত সম্বন্ধ হয় আৰু সেই বৰ্ণ বৈচিত্ৰই আমাৰ আমাৰ অন্তৰত ন ন অভিজ্ঞতাৰ সৃষ্টি কৰে আৰু আৰু লগতে এই যে বৰ্ণ বৈচিত্ৰ আমাৰ সাধাৰণতে বহু আমাৰ বিদেশী সমালোচকসকলে বৰ্ণবৈচিত্ৰ ভাৰতৰ দুৰ্বলতা বুলি কয় যে ভাৰত আচলতে এটা জাতি নহয় কিন্তু দৰাচলতে বিবেকানন্দই কৈ গৈছে যে ভাৰতীয় দৰ্শন তথা ধৰ্মৰ অনন্ত বৈচিত্ৰ ইউৰোপীয় মনৰ সমীপত অফুৰন্ত হতবুদ্ধিকৰ বিৰক্তিজনক তথা নিৰৰ্থক যেন বোধ হয় কিন্তু কিন্তু বিবেকানন্দই যুক্তিযুক্তভাৱেই দেখুৱাই দিছে যে এই অনন্ত বৈচিত্ৰই এক মহত্বৰ ধৰ্ম সংস্কৃতিৰ চিহ্ন গতিকে ৰাজহুৱা জীৱন মানেই আমাৰ আমাৰ নৃত্য নতুন বৈচিত্ৰ্যৰ সৈতে সম্বন্ধ আৰু এই নিত্য নতুন নিত্য নতুন বৈচিত্ৰই আমাক আমাক আমাৰ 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 অন্তৰত ন ন তনুভতিৰ জন্ম দিয়ে গতিকে মানুহ অকলশৰে বিকশিত হ'ব নোৱাৰে আৰু এই বৰ্ণ বৈচিত্ৰ ৰাজহুৱা জীৱন মানে বৈচিত্ৰৰ সৈতে আমাৰ সম্বন্ধ গতিকে যদি বৈচিত্ৰ নাথাকে তেনেহ'লে জীৱনৰ কোনো ৰস নাথাকে আৰু জগত মানেই বৈচিত্ৰ জগত মানেই ওৱান ইজ বিকামিং মেনি গতিকে জগত মানেই একৰ পৰা বহুলৈ গৈছে গতিকে এই বৈচিত্ৰই দৰাচলতে আমাৰ সকলো ধৰণৰ ই অভিজ্ঞতাৰ প্ৰাথমিক চৰ্চ বুলি ক'ব লাগিব